দুচকুত কাজল ল'লে ভাল পোৱা ল'ৰাজন। তোমাৰ কথাবোৰে আজিও মোক আমনি কৰিবলৈ এৰা নাই জানা। মিঠা মিঠা তোমাৰ কথাবোৰে মোৰ লগতে কিমানজনী ছোৱালীৰ যে হৃদয় জুই পেলাইছে। মনত আছেনে তোমাৰ? তুমি যে মোক এদিন অভিমান ভৰা ভাষাৰে কৈ পেলাইছিলা, তোমাৰ চকুজুৰি বহুত ধুনীয়া, দুচকুত কাজল ল'বা না তুমি, তেতিয়া তোমাক আৰু বেছি ধুনীয়া দেখাব। আৰু সেইদিন ধৰি মই দুচকুত কাজল ল'বলৈ এৰা নাই। তুমি ভাল পোৱাৰ দৰেই নিজকে সজাবলৈ চেষ্টা কৰোঁ। ভাল লাগে জানা তোমাৰ কথাবোৰ, তোমাৰ হাঁহি, তোমাৰ অভিমান, প্ৰত্যেকৰে যেনে সুকীয়া আমেজ বিচাৰি পাওঁ। প্ৰতিফলে তোমাৰ মনমোহা হাঁহিটি চকুৰ আগত আহি থাকে। কথাবোৰ ভাবিলে নিজকে কিবা পাগল পাগল যেন লাগি যায়। ময়ে মূৰ্খৰ দৰে আচৰণ কৰিছিলোঁ হয়তো। তুমি মাথো এজন ভাল বন্ধু হিচাপে সম্পৰ্ক স্থাপন কৰিছিলা, আৰু মই অলপ পাগলী যে তোমাৰ ধেমালিবোৰক ভাল পোৱা ৰূপে গঢ় দিব চেষ্টা কৰিছিলোঁ। আৰু যেতিয়া মই বুজিব পাৰিছিলোঁ, হয়তো নিজেই নিজক মিছা মাতিছিলোঁ। তুমিতো মাথো মোৰ ভাল বন্ধুহে আছিলা। মোৰ কথাবোৰ খুলি ক'ব মন গৈছিল তোমাক জানা, কিন্তু মোৰ ভয় হৈছিল। কি জানিবা মোৰ ভুলৰ বাবে তোমাৰ দৰে এজন ভাল বন্ধু হেৰুৱাব লগা হয়। সেইবাবেই মোৰ অনুভৱবোৰক মৌনতা প্ৰদান কৰিছিলোঁ, আৰু মোৰ ডায়েৰীৰ পৃষ্ঠাবোৰত সেই দুচকুত কাজল ল'লে ভাল পোৱা ল'ৰাজনক আজীৱন সজীৱ কৰি ৰাখিছোঁ, ঠিক তুমি ভাল পোৱাৰ দৰে।